দলে এতিয়া কিছুমান আমোলা বিষয়াক টিকট দিব বুলি আমি শুনি আছোঁ কিন্তু এই ক্ষেত্ৰত আমাৰ অনুভৱ হয় যে বিজেপি দলে আগন্তুক দিনত তেওঁলোকে গণভিত্তি হেৰুৱাইছে আৰু যাৰ কাৰণে নেকি তেওঁলোকে কিছুমান আমোলা বিষয়াক আনি নতুন মুখৰ দ্বাৰা ৰাইজৰ আস্থা ভোজন হ'ব বিচাৰিছে আমি দেখিছোঁ এতিয়া তেওঁলোকে ৰাজনৈতিকভাৱে প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব আৰু কংগ্ৰেছৰ আগত বিজেপি দল ওফৰি যাব আৰু সেইকাৰণে তেওঁলোকে কিছুমান আই পি এছ বিষয়া আনন্দ মিশ্ৰ তেওঁৰ দৰে ব্যক্তিক আনি তেওঁলোকে টিকট দিব আৰু আগন্তুক যি নিৰ্বাচন আহি আছে সেই নিৰ্বাচনত বিজেপি দলে এইসকল ব্যক্তিক টিকট দিলে মুখ ঠেকেচা হোৱাটো সত্য আৰু সেইটো আপোনালোকে অনাগত দিনত নিবে নিৰ্বাচনৰ সময়ত দেখিবলৈ পাব সংবাদ মাধ্যমত চৰ্চা অনুসৰি ভাৰতীয় আৰক্ষাৰ দুজনকৈ বিষয়া আনন্দ প্ৰকাশ তিয়াৰী আৰু আনন্দ মিশ্ৰ ৰাজনীতিলৈ মন মেলা বুলি যি প্ৰকাশ পাইছে বিশেষকৈ বিজেপিৰ ৰাজনীতিৰ জৰিয়তে ৰাজনীতিত পদাৰ্পণ কৰিব আৰু ৰাজনীতি পদাৰ্পণ কৰাটো প্ৰতিজন ভাৰতীয় নাগৰিকে অধিকাৰ বা তেওঁলোকৰ সেইটো কৰ্তব্য তাত বাধা কোনো দিব নোৱাৰে সেইটো গণতান্ত্ৰিক অধিকাৰ কিন্তু আমি মূলতঃ বিচাৰোঁ যে সমাজ সেৱা কৰিবলৈ কেৱল মাত্ৰ ৰাজনীতিয়ে নহয় ভাৰতীয় প্ৰশাসনিক সেৱা খু অধ্যয়ন আৰু মেধাবী সেইদৰেও সমাজসেৱা কৰিব মন মেলি কিন্তু তেওঁলোকে যিহেতু ৰাজনীতিলৈকে মন মেলিছে বিশেষকৈ শাসকীয় দলৰ জৰিয়তে ৰাজনীতিলৈ মন মেলি এই কথাটো বিভিন্ন দিশ শুনিকাই বিশেষকৈ আই পি এছ আনন্দ প্ৰকাশ তিয়াৰে যিসমূহত অসম পৰিবহণ নিগমৰ সঞ্চালক হৈছিল সেই সময়ত তেওঁ বিভিন্ন দুৰ্নীতি প্ৰকাশ পাইছিল বিশেষকৈ তেওঁ নিযুক্তি কেলেংকাৰীটো দুৰ্নীতি প্ৰকাশ পাইছিল গতিকে আমি ভাবোঁ যে এনেকুৱা এজন ব্যক্তি হয়তো দুৰ্নীতিবিলাক গাপ দিবলৈও তেওঁ ৰাজনীতিলৈ আহিব পাৰে বিশেষকৈ শাসকীয় দলৰ এই কথাটোৱেই কিন্তু এতিয়া ৰাইজৰ মনত চৰ্চাৰ বিষয় হ'ব আৰু আটাইতকৈ ডাঙৰ কথা যে আৰু আই পি এছ আনন্দ মিশ্ৰ তেওঁ যোৱা সময়ছোৱাত বিভিন্ন সংবাদ মাধ্যমত চৰ্চা হৈ আছিল গতিকে তেনেকুৱা এজন ব্যক্তি বিশেষকৈ শাসকীয় দলৰ ৰাজনীতিলৈ মন মেলাতো যোৱা সময়ছোৱাত তেওঁৰ গোটেই কৰ্ম পদ্ধতিখিনি যে এটা ৰাজনৈতিক দলৰ পৃষ্ঠপোষকতাতে চলি আছিল এই কথাবিলাকো এতিয়া সন্দেহ হ'ব গতিকে আমি আহ্বান জনাম যে বিশেষকৈ আই পি এছ আনন্দ প্ৰকাশ তিয়াৰী আৰু আনন্দ মিশ্ৰ যে ৰাজনীতিটো যদিও তেওঁলোকৰ অধিকাৰ গতিকে তেওঁলোকে শাসকীয় দলৰ ৰাজনীতিলৈ আহিলে মানুহৰ মনত বিভিন্ন প্ৰশ্নৰ সন্দেহ হ'ব যি দুগৰাকী ব্যক্তিৰ নাম শুনি আছো আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী এই দুগৰাকীয়ে অসমৰ পৰা প্ৰাৰ্থী হ'লে বিজেপিৰ পৰা যদি প্ৰাৰ্থী হয় তেতিয়া আমি এই কথাখিনিত আমি একমত হ'ব নোৱাৰোঁ তেখেতসকল এগৰাকী অসমীয়া বুলি পেলাই আমি এতিয়াও স্বীকৃতি দিবলৈ টান পাইছোঁ তেখেতসকল এগৰাকী একোগৰাকী সৰ্বভাৰতীয় আই পি এছ বিষয়া সেইবুলি আমি স্বীকৃতি দিছোঁ কিন্তু অসমৰ ৰাজনীতিৰ ক্ষেত্ৰত তেখেতসকলৰ যিটো ভূমিকা হ'ব সেই ভূমিকাক লৈ আমাৰ সন্দেহ আছে আশংকা আছে আৰু আমি এইটোত ৰাজনীতিৰ ক্ষেত্ৰত তেওঁলোকে যদিও তেওঁলোকৰ অধিকাৰ আছে আমি কিন্তু সমৰ্থন দিয়াৰ ক্ষেত্ৰত আমি কিন্তু তেওঁলোকক মানে ক্ষেত্ৰত আমি চিন্তা কৰিব লাগিব আৰু আমি বিচৰা নাই আই পি এছ বিষয়া আই পি এছ বিষয়া হিৰণ্য ভট্টাচাৰ্যদেৱ আছিল অসম প্ৰেমী আছিল কিন্তু তেখেতক আমি বিধানসভালৈ হওক বা লোকসভালৈ পঠিয়াব নোৱাৰিলোঁ তেখেতে যদিও নিৰ্বাচন খেলিছিল কিন্তু কথা হ'ল কি আনন্দ প্ৰকাশ তিৱাৰী আৰু আনন্দ মিশ্ৰই ৰাজনীতিলৈ আহিলে বিজেপিৰ হৈ বিজেপিৰ দলৰ পৰা ৰাজনীতিলৈ আহিলে সেই ৰাজনীতি কিন্তু অলপ হ'ব গণতান্ত্ৰিক দেশখনৰ তেনেধৰণৰ ইচ্ছা কৰাটো স্বাধীনতা প্ৰত্যেকৰে আছে সিদ্ধান্ত নিজেই ল'ব পাৰে তেওঁ চাকৰি কৰি থাকিব নে ৰাজনীতিৰ লগত যোগদান কৰিব সেইটোতো তেওঁলোকে ল'ব পাৰে এইটো অধিকাৰ তেওঁলোকৰ প্ৰত্যেকৰেই আছে প্ৰতিজন ভাৰতীয় নাগৰিকৰে আছে নিজস্ব সিদ্ধান্ত লোৱা তেওঁলোকৰো আছে আৰু এই ক্ষেত্ৰত তেওঁলোকৰ কি কিয় বা কি পৰিস্থিতিত তেওঁলোকে ৰাজনীতিলৈ যাব খুজিছে সেইটো তেওঁলোকেহে গম পাব আমি জনাতো উপায় নাই কিন্তু এটা কথা মন কৰিছোঁ যে যিহেতু আনন্দ প্ৰসাদ তিৱাৰী তিনিচুকীয়াতো আমাৰ জিলাখনে এটা সময়ত এছ পি আছিলে তেতিয়া আমাৰ লগত পৰিচয় আছিলে পৰৱৰ্তী অৱস্থাত তেওঁ আচলতে চাকৰি জীৱনত পৰৱৰ্তী অৱস্থাত আৰক্ষী বিভাগৰ লগত জড়িত নাছিলে অসমতে পৰিবহণ বিভাগলৈ তেওঁ গৈছিলে আৰু এতিয়াও ডেপুটেশ্যন তেওঁ বাহিৰত আছে মই জনাত গতিকে তেওঁলোকে হয়তো কাম কাজ বা তেওঁলোকৰ যিটো আচৰণ যিহেতু বিশেষকৈ এতিয়া লখিমপুৰৰ জিলাৰ যিজন আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ তেওঁ মন কৰিছোঁ যে তেওঁ সামাজিকভাৱে মানুহৰ লগত সোমাই মেল মিটিং কৰি থকাৰ এটা মানসিকতা এটা আগৰ পৰাই আছিলে অৰ্থাৎ তেওঁ হয়তো ৰাজনীতি কৰা নাছিল ৰাজনীতি এটা চৰকাৰ হেৰিয়াৰ আই পি এছ অফিচাৰ হৈ পেলাই পুলিচৰ চাকৰি কৰিলেও কিন্তু ৰাজনীতি ৰাজনৈতিকভাৱে নহ'লেও তেওঁ সামাজিকভাৱে মানুহৰ লগত জৰি থকা কথা বতৰাৰ পৰা মানুহৰ মাজত সোমোৱাৰ এটা মানসিকতা তেওঁ কিন্তু আছিল আমি নগাঁৱত থকাৰ পৰা এতিয়া লখিমপুৰত থকালৈকে এই কথাটো মন কৰিছোঁ আৰু বহু মেল মিটিঙত তেওঁ বক্তা হিচাপেও যায় গতিকে এনে পৰিস্থিতিত তেওঁলোকে হয়তো সিদ্ধান্ত লৈছে যে আমি যিটো কৰি আছোঁ সেইটো আজি হয়তো ৰাজনৈতিক এখন মঞ্চ পালে হয়তো ভালকৈ কৰিব পাৰিম এনেকুৱা ধাৰণা হ'ব পাৰে গতিকে তেওঁলোকে সেই ধাৰণা মতে তেওঁলোকে ৰাজনৈতিক দলত যোগদান সিদ্ধান্ত কিন্তু কোনটো দলত যোগদান কৰিব এই মুহূৰ্তত মই আমি গম পোৱা নাই তোমালোকে গম পাইছা নেকি কোন দলত বিজেপি দলত যদি যোগদান কৰিব পাৰে নিশ্চয় তেওঁলোকে অংক কৰিয়েই এইটো সিদ্ধান্ত লৈছে তেওঁলোকে হয়তো ৰাজনৈতিক কিবা লাভালাভৰ কথাও ভাবিব পাৰে নাই জানো যদি ভাবিছে যিহেতু এতিয়া কেন্দ্ৰ শাসন শাসনত আছে বিজেপি দলৰ নেতৃত্বাধীন চৰকাৰ গতিকে তেওঁলোকে হয়তো সিদ্ধান্ত লৈছে বৰ্তমান শাসনত ধৰ ধৰলত শাসনত থকা দলটো হৈ পেলাই যদি আমি ৰাজনীতি নামোঁ তেতিয়াহ'লেতো বেছি লাভালাভ হ'ব এনেকৈও ভাবিব পাৰে বা অন্য অংকও থাকিব পাৰে সেইটোতে সিদ্ধান্ত তেওঁলোকেহে ক'ব পাৰিব গতিকে এই ক্ষেত্ৰত এটা কথা স্পষ্ট যে প্ৰতিজন ব্যক্তিয়ে নিজস্ব সিদ্ধান্ত লোৱাৰ অধিকাৰ আছে তেওঁলোকে তেনেধৰণৰ নিজস্ব সিদ্ধান্ত লৈছে আৰু তেওঁ সেই অংকটো তেওঁলোকে কি অংক কৰি পেলাই তেওঁলোকে তাত যোগদান বিজেপিত যোগদান কৰিব খুজিছে বা বিজেপিৰ ৰাজনীতি কৰিব খুজিছে সেইটো তেওঁলোকে ল'ব পাৰিব গতিকে এইটোতো এই মুহূৰ্তত আমি কোৱা সম্ভৱ নহয়